বেশ্যাজোন কপালত জোন একোটা হতাকি সন্ধিয়া গাভৰু হয় সুবুৰি দোল ৰাতি হলে ভৰ যৌৱনা হয় ওঠত লালিমা কি বুকু দঙাই পোছাক পিন্ধে পাহাৰী নদীৰ আখৰা কৰে উজ্জ্বল দুৰন্ত হোৱাৰ আখৰা সিহঁতৰ মঙহ কিনিবলৈ গ্ৰাহকবোৰ আহে পোৱা নোপোৱাৰ বিলাপ কৰিবলৈ হয়তোবা পূৰণ কৰিব নোৱাৰা বিকৃত কুৎসিত বাসনাক পূৰাবলৈ পেটৰ ভোকত বিক্ৰী হোৱা নতুবা চলনাৰে কচাইখানাত বন্দী হোৱা সেই জোনবোৰৰ প্ৰতিটো কোমল অংগ সিহঁতে আকুহি খায় চিৰাচিৰ কৰে শৰীৰ আত্মা হৃদয় কাতৰ যন্ত্ৰণাত শেষ ৰাতি নিতাল মাৰে সুবুৰি দোল যন্ত্ৰণা আৰু সকলোবোৰ যোনবোৰে নিজেই পি খায় পত্নী প্ৰেমিকা বান্ধৱী অন্নপূৰ্ণা সকলো হ'ব পাৰে নাৰী প্ৰিয় পুৰুষৰ বাবে কিন্তু বেশ্যা হ'ব নোৱাৰে বেশ্যা হোৱা কি ইমান সহজ কথা নেকি কুৎসিত মনৰ পুৰুষৰ বিকৃত বাসনাক পূৰণ কৰা কি ইমান সহজ কথা হাজাৰ ৰাতি হাজাৰ বাৰ আত্মাৰ মৃত্যু আৰু শৰীৰৰ যন্ত্ৰণাক স্বীকাৰ কৰা কি সহজ কথা গৰ্ভত অনাকাংক্ষিত কুৎসিত পুৰুষৰ বাসনা যেতিয়া এটি প্ৰাণ হয় তাক স্বীকাৰ কৰা কি সহজ কথা সিফিলিস গনৰিয়া এইডছৰ হাজাৰ হাজাৰ কিলবিল বীজাণুৰ শিকাৰ হোৱা কি সহজ কথা বেশ্যা যোনবোৰ আছে বাবেই স্বামী আৰু প্ৰেমিকৰ দ্বাৰা ধৰ্ষিতা হোৱা নাই বহু নাৰী নহলে ৰাজপথত প্ৰতিদিনে ধৰ্ষিতা হলহেঁতেন হাজাৰ বিজাৰ নাৰী ভোকৰ বাবে বিক্ৰী হোৱা বন্ধ খুপৰিৰ অৰ্ধমৃত সেই বেশ্যা যোনবোৰক নাহাঁহিবা হাঁহা যদি সেই কুৎসিত বাসনাক হাঁহা কুৎসিত পুৰুষবোৰক হাঁহা গালি পাৰা এঘৰীয়া কৰা বেশ্যাৰ ওঠত ওঠ থৈ চলাত কৰি বেশ্যাৰ দেহৰ ভূগোল কিয় নাম নহয় সিহঁতৰে বেশ্যা পুৰুষ শেষত মোৰ ক্ষমা প্ৰাৰ্থনা সেইসকল পুৰুষলৈ যি বৃক্ষৰ শীতল ছাঁত আজিও নাৰীয়ে জিৰণি লয় আজিও নাৰীয়ে আশাৰে বাট চাই লৈ আনিব বুলি এক ফৰকাল সময় মোৰ এই শব্দ তেওঁলোকলৈ নহয়